নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ক্লাছ 8ৰ ইংৰাজী কিতাপখনৰ 9 নম্বৰ লেসনটো আলোচনা কৰিবলৈ লৈছোঁ। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা। ইয়াৰ আগৰ যিখিনি পাঠ সেই পাঠখিনি ইতিমধ্যে আলোচনা আৰু প্ৰশ্ন উত্তৰ দিয়া আছে, যদিহে চোৱা নাই চাই ল'বা। তেন্তে আহা আজি আমি লেটাৰ্ছ ফ্ৰম এ ফাদাৰ টু হিজ ডটাৰ আলোচনা কৰোঁ। দিছ ইজ এন এক্সট্ৰেক্ট ফ্ৰম লেটাৰ্ছ ফ্ৰম এ ফাদাৰ টু হিজ ডটাৰ। এইখিনি আমি এতিয়া যিখিনি পঢ়িবলৈ লৈছোঁ এইখিনি এজন দেউতাকে তেখেতৰ জীয়েকলৈ পঠোৱা চিঠিৰ পৰা তুলি লোৱা হৈছে, এক্সট্ৰেক্ট কৰি লোৱা হৈছে। ষ্টাইলড ইন এ চিম্পলিষ্টিক ফৰ্ম, আৰু চিঠিখনৰ যি লিখা ষ্টাইল সেইটো সম্পূৰ্ণ সহজ সৰল। These letters were written by our first Prime Minister জৱাহৰলাল নেহেৰু to his daughter Indira, আৰু এই চিঠিবোৰ লিখিছিলে আমাৰ ভাৰতবৰ্ষৰ প্ৰথমজন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুৱে তেখেতৰ ছোৱালী জীয়েক ইন্দিৰালৈ লিখিছিলে। He was in a prison in Naini, তেখেত নেনিৰ জেলত আছিলে। Time was not lacking, সময়ৰ অভাৱ নাছিল। A prison does not provide books of reference, but in Nehru's easy flowing language we can visualize an unfolding of history. আৰু সেই সময়ত তেতিয়া প্ৰিজনত জেলত কেতিয়াও কাকো কোনো কিতাপ পত্ৰ প্ৰভাইড কৰা নাছিলে, যোগান ধৰা নাছিলে। কিন্তু জৱাহৰলাল নেহেৰুৰ যি ইজি ফ্ল'য়িং লেংগুৱেজ হয়, সহজ সৰল ভাষাৰ যি লালিত্য হয়, তাৰ পৰা আমি এই তাৰ হিষ্ট্ৰী কথা, অতীতৰ কথা, বুৰঞ্জীৰ কথা আমি কিছুমান কথা ভিজুৱেলাইজ কৰিব পাৰোঁ। So far we have discussed very old times. We shall now see how man developed and what he did. All these old times are called prehistoric, that is before history. As we have no real history of that period, we have to guess a lot. We are now on the verge or edge of history. So far we have discussed very old times. আমি যিমান পুৰণি দিনৰ কথা আলোচনা কৰিছোঁ, we shall now see how man develop and what he did. আৰু আমি এতিয়া দেখিবলৈ পাইছোঁ যে মানুহ কেনেকৈ উন্নতি হৈছে আৰু আগতে কি কৰিছিলে আৰু বৰ্তমান কেনেকৈ উন্নতি পৰ্যায়ত আহিছে। All these old times are called prehistoric, আৰু যিটো সেই অতীতৰ যিটো সময় প্ৰথম আৰম্ভণি হৈছিলে সেইটোক আমি প্ৰিহিষ্টৰিক বুলি কোৱা হৈছে। আমি সেইটো প্ৰিহিষ্টৰিক বুলি কওঁ বা কোৱা হয়। That is before history, আৰু সেইটো অতীতৰ আগৰ, ইতিহাসৰ আগত, ইতিহাসে ঢুকি নোপোৱা কথা। As we have no real history of that period, আচলতে সেই সময়ছোৱাৰ বিষয়ে আমাৰ কোনো প্ৰকৃত হিষ্ট্ৰী কথা নাই। এতিয়া বুৰঞ্জীৰ কথা আমি পঢ়িব পাইছোঁ, কিন্তু সেইখিনি কথা তেনেকুৱা লিখিতভাৱে প্ৰকৃততে হয় নে কি কথা কি বতৰা তাৰ ইমান উল্লেখ নাই। We have to guess a lot. সেই সময়ৰ বিষয়ে আমি কিছুমান অনুমান কৰিহে লওঁ যে এনেকুৱা তেনেকুৱা আছিলে বুলি আমি অনুমান কৰি লওঁ, কিন্তু তেনেকুৱা লিখিতভাৱে তেনেকুৱা নাই। ঠিক আছে। We are now on the verge or edge of history, কিন্তু এতিয়া আমি ইতিহাসৰ অতি কাষত আছোঁ, নিচেই ওচৰতে আছোঁ। মানে আমাৰ লগত এতিয়া বহুতো ইতিহাসৰ কথা আমি পঢ়িবলৈ পাইছোঁ। Let us see what happened in India first. এতিয়া আহা আমি চাওঁ প্ৰথমে ভাৰতবৰ্ষত কি হৈছিলে। We have already seen that in the very old times India like Egypt had a civilization. We have already seen, আমি ইতিমধ্যে দেখা পাইছোঁ যে that in the very old times India like Egypt had a civilization, যে আগৰ পুৰণি দিনত ভাৰতবৰ্ষ ইজিপ্তৰ দৰে এটা সভ্যতা আছিল। There was trade and, তাত ব্যৱসায় বাণিজ্য আছিল, ট্ৰেড মানে ব্যৱসায় বাণিজ্য আছিল, and ships carried Indian goods to Egypt and Mesopotamia and other countries. আৰু শিপত জাহাজবোৰত কি কৰিছিলে, যিবিলাক ভাৰতবৰ্ষৰ সামগ্ৰী আছে, গুডছ আছে, সামগ্ৰী আছে, সেইবিলাক ইজিপ্ত আৰু মেছোপটমিয়া আৰু আন দেশবোৰলৈ কঢ়িওৱা হৈছিলে। In those days the people who lived in India were called Dravidians, আৰু সেই সময়ত ভাৰতবৰ্ষত যিসকল লোক বাস কৰিছিলে সেই লোকসকলক দ্ৰাবিডিয়ান বুলি কোৱা হৈছিলে বা জনা গৈছিলে। They are the people whose descendants live in South India now around Madras, আৰু সেইসকল লোক আগৰ কোন বংশধৰ আছিলে বুলি কৈছে, আগৰ যিসকল তেওঁলোকৰ বংশধৰ আছিলে সেইসকল সাউথ ইণ্ডিয়ান বাস কৰিছিলে, যিটো মাদ্ৰাছৰ
আশে পাশে দ্য ড্ৰাভিডিয়ানছ ৱেৰ ইনভেটেড বাই দ্য আৰিয়ানছ ফ্ৰম দ্য নৰ্থ আৰু সেই ড্ৰাভিডিয়ানসকল আৰিয়ানসকলৰ হাতত পৰাজয় বৰণ কৰিছিলে হাৰিছিলে There must have been enormous numbers of these Aryan people in Central Asia. নিশ্চিতভাৱে চেণ্ট্ৰেল এছিয়াত আৰিয়ান বহু সংখ্যক মানুহ আছিলে and not finding enough food therefore all they spread out to other countries আৰু সিহঁতে খাদ্য তেওঁলোকে বিচাৰি নাপাই লৈ পিনি তেওঁলোকৰ পৰ্যাপ্ত পৰিমাণে খাদ্য নাপাই লৈ পিনি সিহঁতে খাদ্য বিচাৰি লৈ পিনি গোটেই দেশতে স্প্ৰেড হৈ পৰিছিলে ব্যাপী পৰিছিলে they went in large numbers to Persia and even to Greece farther west আৰু সিহঁতে লাৰ্জ নাম্বাৰছ হৈ দল বান্ধি বান্ধি বহু সংখ্যক লোক হৈ লৈ পিনি আহিছিলে টু পাৰ্চিয়ালৈ আহিছিলে এণ্ড ইভেন টু গ্ৰীচ ফাৰ্ডাৰ ৱেষ্ট আৰু গ্ৰীচৰ ৱেষ্টৰ ফালেও আহিছিলে দে অলছ' কেম টু ইণ্ডিয়া ইন ক্ৰাউডছ অভাৰ দ্য মাউণ্টেইনছ নিয়াৰ কাশ্মীৰ আৰু সিহঁতে দে অলছ' কেম টু ইণ্ডিয়ালৈ আহিছিলে ইন ক্ৰাউডছ দল বান্ধি বান্ধি আহিছিলে জুম হৈ হৈ অভাৰ দ্য মাউণ্টেইনছ নিয়াৰ কাশ্মীৰ পৰ্বত পাহাৰৰ ওপৰে কাষৰ কাশ্মীৰলৈ আহিছিলে The Aryans were a strong fighting people and they drove out the Dravidians আৰু আৰিয়ানসকল বহুত শক্তিশালী যুঁজাৰু আছিলে তেওঁলোক and they drove out the Dravidians আৰু দ্ৰাভিডিয়ানসকলক সিহঁতে খেদি পঠিয়াইছিলে wave after wave of the Aryans must have come to India from the northwest আৰু দলৰ পাছত দল ঢৌ হয় ৱেভ মানে কিন্তু বহু মানুহ গোট খাই একলগ হৈ আহিছিলে দলৰ পাছত দল বুজাইছে আৰিয়ান মাষ্ট হেভ কাম টু ইণ্ডিয়া ফ্ৰম দ্য নৰ্থ ৱেষ্ট সিহঁতে নৰ্থ ৱেষ্টৰ ফালৰ পৰা নৰ্থ ৱেষ্ট দিশৰ ফালৰ পৰা ইণ্ডিয়ালৈ আহিছিলে পাৰহেপছ এট ফাৰ্ষ্ট দ্য ড্ৰাভিডিয়ানছ ষ্টপ দেম প্ৰথম অৱস্থাত ড্ৰাভিডিয়ানসকলে সিহঁতক অলপ বাধা দিব পাৰিছিলে ৰখাব পাৰিছিলে বাট হুৱেন মোৰ এণ্ড মোৰ কেম দে কুড নট বি ষ্টপ কিন্তু যেতিয়া সিহঁত বেছিকৈ আহিবলৈ ধৰিলে যেতিয়া বেছিকৈ দল বান্ধি বান্ধি সৰহকৈ আহিব ধৰিলে তেতিয়া সিহঁতে আৰু সিহঁতক ষ্টপ ৰখাব নোৱাৰিলে ফৰ লং দ্য আৰিয়ানছ ৰিমেইন ইন দ্য নৰ্থ আৰু বহু দিন ধৰি সিহঁতে নৰ্থ ফালে থাকিলে অনলি ইন আফগানিস্তান এণ্ড পাঞ্জাৱ নৰ্থৰ আফগানিস্তান আৰু পাঞ্জাৱত থাকিলে দেন দে কেম ফাৰ্ডাৰ ডাউন টু হোৱাট আৰ নাও কল দ্য ইউনাইটেড প্ৰভিন্সেছ তাৰপিছত সিহঁতে তললৈ নামি আহিলে যিডোখৰ বৰ্তমান এতিয়া ইউনাইটেড প্ৰভিন্সেছ বোলা হয় হুৱেৰ উই লিভ যিডোখৰ স্থানত আমি এতিয়া বাস কৰি আছোঁ দে ৱেণ্ট অন স্প্ৰেডিং টিল দে কেম টু দ্য বিন্ধ্যা মাউণ্টেইনছ ইন চেণ্ট্ৰেল ইণ্ডিয়া দে ৱেণ্ট অন স্প্ৰেডিং টিল দে কেম টু বিন্ধ্যা মাউণ্টেইনছ ইন চেণ্ট্ৰেল এছিয়া আৰু সিহঁতে লাহে লাহে আহি পিনি গোটেই বিন্ধ্যা মাউণ্টেইনতো আহি পিনি ভৰি পৰিছিলে ইট ৱাজ ডিফিকাল্ট টু ক্ৰছ দিছ এজ দেয়াৰ ৱেৰ থিক ফৰেষ্ট আৰু সেই সময়ত সিহঁতে সেই যিখন বিন্ধ্যা মাউণ্টেইনছ আছিলে সেইখন পাৰ হৈ অহাটো ক্ৰছ কৰি অহাটো সিহঁতৰ কাৰণে অলপ ডিফিকাল্ট কঠিন আছিলে যিহেতু হাবিখন বহুত ডাঠ আছিলে থিক ফৰেষ্ট বুলি কৈছে বহুত ডাঠ হাবি আছিলে চ' ফৰ এ লং টাইম দ্য আৰিয়ানছ ৰিমেইন অন দ্য নৰ্দাৰ্ণ ছাইড অফ দ্য বিন্ধ্যা মাউণ্টেইনছ সেইকাৰণে সিহঁতে বিন্ধ্যা পৰ্বতৰ নৰ্দাৰ্ণ ছাইডে সিহঁতে অলপ থাকি গৈছিলে মেনি অফ দেম মেনেজ টু ক্ৰছ দেম এণ্ড ৱেণ্ট টু দ্য চাউথ আৰু তাৰে মাজৰ বহুতে ক্ৰছ কৰি লৈ পিনি চাউথৰ দিশে আহিছিলে বাট ক্ৰাউডছ কুড নট গ' এণ্ড চ' দ্য চাউথ ৰিমেইন চিফলি ড্ৰাভিডিয়ান আৰু সেইকাৰণে তাৰপিছত কিন্তু গোটেই ভিৰটো একেলগে আহিব নোৱাৰিলে যাৰ বাবে সেইডোখৰ ঠাইডোখৰ চাউথ ৰিমেইন চিফলি ড্ৰাভিডিয়ান কেৱল ড্ৰাভিডিয়ানসকলে বিশেষকৈ তাত বেছি পৰিমাণে আছিলে বা ড্ৰাভিডিয়ানসকলে মুখ্য আছিলে ইট ইজ ভেৰি ইণ্টাৰেষ্টিং টু ষ্টাডি দ্য কামিং অফ আৰিয়ানছ টু ইণ্ডিয়া ভাৰতবৰ্ষলৈ আৰিয়ানসকল কেনেকৈ আহিছিল সেই বিষয়ে অধ্যয়ন কৰাটো এটা ইণ্টাৰেষ্টিং বিষয় হৈ পৰে ইউ কেন ফাইণ্ড আউট এ লট এবাউট দেম ফ্ৰম আৱাৰ অল্ড সংস্কৃত বুকছ আৰু এই বিষয়ে তোমালোকে বিচাৰি পাবা আমাৰ যিবিলাক পুৰণি দিনৰ সংস্কৃত বুকছ আছে কিতাপ আছে এই গ্ৰন্থবোৰত তোমালোকে বিচাৰি পাবা সম অফ দিছ লাইক দ্য বেডছ মাষ্ট হেভ বিন ৰিটেন এবাউট দ্য টাইম সম অফ দিছ আৰু লাইক দ্য বেডছ সেই সময়ত বেদত কিছুমান কথা এই বিষয়ে লিখা আছে বেদবোৰত দ্য অল্ডেষ্ট বেদ ইজ দ্য ৰিগ বেদ এণ্ড ইউ কেন ফৰ্ম চাম আইডিয়া ফ্ৰম ইট অফ দ্য পাৰ্ট অফ ইণ্ডিয়া হুইচ দ্য আৰিয়ানছ অকুপাইড দেন দ্য অল্ডেষ্ট আৰু আটাইতকৈ যিখন পুৰণি বেদ হৈছে সেইখন বেদ হৈছে ৰিগ বেদ এণ্ড ইউ কেন ফৰ্ম চাম আইডিয়া ফ্ৰম ইট আৰু সেই ৰিগ বেদৰ পৰা তুমি তাৰ পৰা কিছুমান ধাৰণা লাভ কৰিবা অফ দ্য পাৰ্ট অফ ইণ্ডিয়া হুইচ দ্য আৰিয়ানছ অকুপাইড দেন যিটো ভাৰতৰ এটা পাৰ্টৰ বিষয়ে জানিবা যিডোখৰত আৰিয়ানসকল সেই সময়ত আছিলে ফ্ৰম দ্য আদাৰ বেডছ এণ্ড আদাৰ অল্ড সংস্কৃত বুকছ লাইক দ্য পুৰাণছ উই ফাইণ্ড হাউ দ্য আৰিয়ানছ ৱেণ্ট অন স্প্ৰেডিং আৰু বাকী আনবিলাকত বেদ
বা যিবিলাক সংস্কৃত বুকছ আছে লাইক পুৰাণৰ নিচিনা এইবোৰত আমি উই ফাইণ্ড হাউ দ্য আৰিয়ানছ ৱেণ্ট অন স্প্ৰেডিং, কেনেকৈ আৰিয়ানসকল আহি লৈ পিনি গোটেই ব্যাপী পৰিছিলে তাৰ বিষয়ে আমি অধ্যয়ন কৰিব পাৰোঁ। পাৰহেপছ ইউ ডু নট ন' মাছ এবাউট দিছ এনচিয়েণ্ট বুকছ, হয়তো তোমালোকে সেই পুৰণি কিতাপবোৰৰ বিষয়ে বেছি কথা তোমালোকে নাজানিবও পাৰা। হুৱেন ইউ গ্ৰ' আপ ইউ উইল ন' মোৰ, যেতিয়া তোমালোকে ডাঙৰ হ'বা তেতিয়া তোমালোকে বহুত কথা শিকিব পাৰিবা। বাট ইভেন নাও ইউ ন' মেনি ষ্টৰিজ হুইচ হেভ কাম আউট অফ দ্য পুৰাণাছ, কিন্তু তথাপিও এতিয়াও তোমালোকে কিছুমান বহুতো কাহিনী জানা যিখিনি সেই পুৰাণৰ পৰা আহিছে। মাছ লেটাৰ কেম টু গ্ৰেট বুক অফ দ্য ৰামায়ণা এণ্ড লেটাৰ দ্য মহাভাৰতা, তাৰ পিছতে যিকেইখন আমাৰ এতিয়া মহান গ্ৰন্থ বুলি ক'লে আমি ৰামায়ণ বা মহাভাৰতৰ কথা সেইকেইখন তাৰ পাছতহে আহিছে। From these books we find that when the Aryans live only in the Punjab and in Afghanistan they call this part Brahmabharata. আৰু from these book এই কিতাপবোৰৰ পৰা we find আমি পাওঁ যে when the Aryans live only in the Punjab, যেতিয়া আৰিয়ানসকলে কেৱল পাঞ্জাৱত বাস কৰি আছিল, পাঞ্জাৱ আৰু আফগানিস্তানত, তেতিয়া সেই সময়ত সেই স্থানডোখৰ সেই পাৰ্টটোক অংশটোক ব্ৰহ্মভাৰত বোলা হৈছিলে। আফগানিস্তান ৱাজ দেন কল গান্ধাৰা, আৰু সেই আফগানিস্তানখনক সেই সময়ত গান্ধাৰা বুলি কোৱা হৈছিলে। ডু ইউ ৰিমেম্বাৰ গান্ধাৰী ইন দ্য মহাভাৰত, তোমালোকে মহাভাৰতৰ গান্ধাৰীৰ কথা মনত আছেনে? চি ৱাজ কল চ' বিকজ চি কেম ফ্ৰম গান্ধাৰা অৰ আফগানিস্তান, তাইক গান্ধাৰা বুলি কোৱা হৈছিলে তেখেতক কাৰণ তেখেত আফগানিস্তান গান্ধাৰাৰ পৰা আহিছিলে, যিডোখৰ আফগানিস্তান বুলিও কোৱা হয়। আফগানিস্তান নাও ইজ এ ছেপাৰেট কাণ্ট্ৰি ফ্ৰম ইণ্ডিয়া, বৰ্তমান আফগানিস্তান এখন বেলেগ এখন দেশ, ভাৰতৰ পৰা ছেপাৰেট হয়, পৃথক হয়। বাট ইন দ'জ ডেইজ বথ ৱেৰ ওৱান কাণ্ট্ৰি, কিন্তু সেই দিনত তেতিয়া দিনত এখন দেশে আছিলে, আফগানিস্তান তাৰমানে ভাৰতবৰ্ষতে আছিলে, ঠিক আছে। হুৱেন দ্য আৰিয়ানছ কেম ফাৰ্ডাৰ ডাউন টু দ্য প্লেইনছ অফ দ্য গংগা এণ্ড দ্য যমুনা দে নেম অল নৰ্থাৰ্ণ ইণ্ডিয়া আৰ্যভট্ট, আৰু যেতিয়া সেই আৰিয়ানসকল গোটেইখন তললৈ নামি আহিলে, গংগাৰ সমতললৈ, গংগা নদীৰ সমতল পাৰলৈ আহিলে, এণ্ড দ্য যমুনা তালৈ আহিলে, দে নেম অল নৰ্থাৰ্ণ ইণ্ডিয়া আৰ্যভট্ট, আৰু তাৰপিছত গোটেই সেইডোখৰ কি বুলি দিয়া হ'ল, আৰ্যভট্ট নামেৰে নামাকৰণ কৰা হৈছিলে। লাইক দ্য আদাৰ পিপুল অফ অল্ডেন টাইমছ দে চেটেল ডাউন ইন চিটিজ অন দ্য বেংকছ অফ ৰিভাৰ্ছ, আৰু আন মানুহৰ দৰে আৰু এতিয়া দিনত যেনেকৈ মানুহবিলাকে চেটেল হয় ঠিক তেনেকৈ সিহঁতেও কি কৰিছিলে, বেংক অফ ৰিভাৰ, নদীৰ পাৰতে কিছুমান চিটি চহৰৰ তৈয়াৰ কৰি লৈ পিনি তাত থাকিবলৈ ল'লে। কাশী অৰ বেনাৰস, প্ৰয়াগ এণ্ড ছ' মেনি আদাৰ চিটিজ আৰ চিটুৱেটেড অন ৰিভাৰ বেংকছ, আৰু এই কেইখনমান চিটিৰ কথা উল্লেখ কৰিছে, কাশী, বেনাৰস, প্ৰয়াগ, এইখিনি যিখিনি সেই ৰিভাৰ বেংকত চিটুৱেটেড হয়, অৱস্থিত নদীৰ পাৰত। হোৱাট ৱেৰ দ্য আৰিয়ানছ ইন ইণ্ডিয়া লাইক, ভাৰতবৰ্ষত আৰিয়ানসকল কেনেকুৱা আছিলে? দ্য আৰিয়ান মাষ্ট হেভ কাম টু ইণ্ডিয়া 5 or 6,000 years ago or perhaps even more, আৰিয়ানসকল নিশ্চিতভাৱে হয়তো ভাৰতবৰ্ষলৈ 5 or 6,000 5 বা 6,000 বছৰ আগত আহিছিলে, অৰ পাৰহেপছ ইভেন মোৰ, আনকি তাতকৈ বেছিও হ'ব পাৰে হয়তো। অফক'ৰ্ছ দে ডিড নট অল কাম ইন এ বাঞ্চ, নিশ্চিতভাৱে সিহঁত তেনেকৈ কিন্তু একেলগতে গোটেইখন একেবাৰতে অহা নাছিলে। আৰ্মি আফটাৰ আৰ্মি, ট্ৰাইব আফটাৰ ট্ৰাইব, ফেমিলি আফটাৰ ফেমিলি মাষ্ট হেভ কাম ফৰ হাণ্ড্ৰেডছ অফ ইয়াৰ্ছ, তো কি বুলি কৈছে যে দলৰ পিছত দল, জনগোষ্ঠী, ট্ৰাইব আফটাৰ ট্ৰাইব, জনগোষ্ঠীৰ পাছত জনগোষ্ঠী, ফেমিলি আফটাৰ ফেমিলি, পৰিয়ালৰ পাছত পৰিয়াল, তেনেকৈ আহিছিলে হাণ্ড্ৰেডছ অফ ইয়াৰ্ছ, আৰু শ বছৰ লাগিছিলে। সিহঁতি যে একেটা বছৰতে আহিছিলে তেনেকুৱা নহয়, এটা বছৰত আহিলে বোলে, ফৰ এক্সাম্পল প্ৰথম বছৰটোত বোলে অলপ আহিলে, ছেকেণ্ড বছৰটোত অলপ আহিলে, এনেকৈ আহি শ বছৰ আহি আছিলে সিহঁতে। ইমাজিন দেম ট্ৰেভেলিং ইন লং caravans with all their household goods laden on carts or on backs of animals, আৰু সিহঁতে যিখিনি হাউচহোল্ড গুডছ হয়, ঘৰুৱা যিবিলাক ব্যৱহৃত সামগ্ৰী হয়, সেই সামগ্ৰীবিলাক হয়তো তেওঁলোকে কাৰ্টছ, গৰু গাড়ী, ঘোঁৰা গাড়ী তেনেকুৱা বা কোনো জীৱ জন্তুৰ পিঠিত লৈ পিনি কঢ়িয়াই আহিছিলে। দে ডিড নট কাম এজ টুৰিষ্ট ডু নাও এ ডেইজ, কিন্তু আমি বৰ্তমান সময়ত যি টুৰিষ্ট বুলি কওঁ, যিসকলে তাৰমানে কোনো দেশ বিদেশ ভ্ৰমণ কৰে, কিবা কিবি চাবলৈ যায়, তেনেকুৱা আগতে অহা নাছিলে। ইয়াত এইটো কাৰণেই কৈছে যে যেতিয়া তুমি ছাপ'জ যেনিবা এতিয়া তুমি যদি শিৱসাগৰলৈ যোৱা কিবা এটা চাবলৈ, শিৱসাগৰত তুমি চাই লৈ পিনি তাতে তুমি ছেটেল নোহোৱাকৈ তাতে নাথাকে, চাবা, চাই লৈ পিনি নিৰ্দিষ্ট টাইমত চাই মেলি লৈ পিনি ঘূৰি আহিবা, বা বেলেগ যদি তুমি বিদেশলৈও যোৱা, তাত গ'লে তুমি কিবা কিবি চাবলৈ গ'লা, চালা, চাই লৈ পিনি আকৌ ঘূৰি আহিবা। কিন্তু সেইবিলাক হ'ল টুৰিষ্ট, ঠিক আছে, কিন্তু সিহঁত কিন্তু টুৰিষ্ট নাছিলে,
আমি বৰ্তমান সময়ত যি জানো টুৰিষ্ট বুলি সেইটো নাছিলে কিন্তু দেয়াৰ ৱাজ নো গোয়িং বেক ফৰ দেম সিহঁতে কোনো ঘূৰি যাবলৈ অহা নাছিলে দে কেম টু ষ্টে অৰ ফাইট এণ্ড ডাই সিহঁত আহিছিলে ইয়াত বাস কৰিবলৈ থাকিবলৈ এণ্ড ফাইট কাজিয়া কৰিবলৈ যুদ্ধ কৰিবলৈ এণ্ড ডাই আৰু ইয়াতে থাকিব ইয়াতে মৰিব তেনেকৈ আহিছিলে most of them as I have told you বেছিভাগেই মই যিহেতু কৈছোঁ came over the mountains of the northwest প্ৰায় নৰ্থ ৱেষ্টৰ ফালে মাউণ্টেইনছৰ পৰ্বতেদি আহিছিলে perhaps some came by a sea also from the Persian Gulf and went in their little ship up the river Indus আৰু কিছুমান সাগৰীয় পথেদিও আহিছিলে উপসাগৰীয় পথেদি আৰু কিছুমান আকৌ যিখন ইণ্ডুছ ৰিভাৰ হয় সেই ৰিভাৰত সৰু সৰু শিপ লৈ জাহাজ লৈ পিনে সিহঁত আহিছিলে তো আমি নেক্সট পাৰ্টটো নেক্সট এটা ভিডিঅ'ত দিম ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব ধন্যবাদ